নমস্কাৰ তোমালোক সকলোকে আমাৰ চেনেল লেচু বছলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত আমি আজি সম্পন্ন হৈ যোৱা কামৰূপ গ্ৰাম্য জিলাৰ পি টি এছ পৰীক্ষাৰ বিজ্ঞানৰ প্ৰশ্নপাখন আলোচনা কৰিম ইতিমধ্যে আমাৰ চেনেল লেচু বছত অসমৰ বিভিন্ন জিলাৰ গণিত বিজ্ঞানৰ পি টি পৰীক্ষাৰ প্ৰশ্নকাকতৰ চলিউচন ভিডিঅ' আপলোড কৰি থকা হৈছে তোমালোকে চেনেলৰ প্লে'লিষ্ট ছেকশ্যনত গৈ সেই ভিডিঅ'বোৰ এক্সেছ কৰিব পাৰিবা আৰু তোমালোকৰ জিলাতো যদি ইতিমধ্যে গণিত আৰু বিজ্ঞানৰ পি টিএছ পৰীক্ষা সম্পন্ন হৈ গৈছে তেন্তে আমালৈ গণিত বিজ্ঞানৰ প্ৰশ্ন কাকত দুখন পি ডি এফ আকাৰত আমাৰ হোৱাটছআপ নম্বৰ ডাবুল এইট ডাবল ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থ্ৰীট প্ৰেৰণ কৰিবা তোমালোকে প্ৰেৰণ কৰা প্ৰশ্ন কাজৰ আলমত মই এনেদৰে চলিউচন ভিডিঅ' বনাব পাৰিম গতিকে আহাচোন আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ বেছিকেলি প্ৰথম কুৱেশ্যনখিনি এম চি কিউ টাইপৰ কুৱেশ্যন আৰু ইয়াত প্ৰথম কুৱেশ্যনটোত কোৱা হৈছে এটা বৈদ্যুতিক শিতাৰৰ দুই প্ৰান্তৰ বিভৱভে ছিক্সটি ভল্টৰ ভল্ট আৰু ই উৎসৰ পৰা ফ'ৰ এম পি অ'ৰ প্ৰৱাহ আহৰণ কৰে বিভৱভেদ ওৱান টুৱেণ্টি ভল্টলৈ বহালে সীতাৰটোৱে কিমান প্ৰৱাহ ল'ব ইয়াত বেচিকেলি এটা বৈদ্যুতিক হিতাৰৰ কথা কোৱা হৈছে আমি সেই সীতাটো প্ৰথমতে ৰুট উলিয়াই ল'ম উমুহূত্তমতে আমি যিহেতু উমুহূত্ত্ৰটো জানো উমহূৰ্ত্ৰটো হ'ল ভি ইউকুৱেল টু আই আৰ আৰু যিহেতু আমাক প্ৰথমবাৰত আমাক কোৱা হৈছে বিভৱভেদ ছিক্সটি গতিকে ভি জেগাত আমি ছিক্সটি বঢ়াব পাৰিম ইজ ইউকুৱেল টু আই প্ৰৱাহৰ মান ফ'ৰ এম পিয়ে গতিকে আই জেগাত ফ'ৰ লিখিব পাৰিম ইন টু আৰ ইয়াত আৰ কি বুজাইছে ৰুট বুজাইছে গতিকে ফ'ৰ আৰজুকেল টু ছিক্সটি এনেকৈ লিখিব পাৰিম ডেট মিনছ আৰ ইজুকেলটো কিমান হ'ব ছিক্সটি বাই ফ'ৰ আৰু ছিক্সটিক যদি মই ফ'ৰে ডিভাইড কৰোঁ ফিফটিন পাম ওৱান ফাইভ ফিফটিন ৰুম গতিকে আমাক যিটো বৈদ্যুতিক সিতাৰ কথা কৈছে সেই বৈদ্যুতিক সীতাটোৰ ৰুট কিমান পোন্ধৰ ৰুম ঠিক ঠিক একেদৰে এই ৰুটটোৱে বেচিকেলি আমি দ্বিতীয় ক্ষেত্ৰটোত ইউজ কৰিব লাগিব কাৰণ একেটা বৈদ্যুতিক সিতাৰ কথাই কৈছে এতিয়া দ্বিতীয় ক্ষেত্ৰটোত আমাৰ কি কৈছে বিভৱভেদ ওৱান টুৱেণ্টি ভল কৰা হ'ল বুলি কৈছে তেতিয়া তেতিয়া প্ৰৱাহ কিমান হ'ব সেইটো ক্ষেত্ৰতো তোমাৰ ৰুটটো ফিক্সে থাকিব ঠিক আছে ফিফটিন ওমেই হ'ব গতিকে এগেইন আমি ওমহূৰ্তটো লগাম ভি ইউকুৱেল টু আই আৰ এইবাৰ আমি ভি জেগাত কিমান বহাম ওৱান টুৱেণ্টি আই জেগাত আই ভেলু নাজানো আৰু আৰ জেগাত আমি কিমান বঢ়াম ফিফটিন বঢ়াম এতিয়া যদি মই ইয়াৰ পৰা আই ভেলু কেলকুলেট কৰোঁ কি হ'ব ওৱান টুৱেণ্টি ডিভাইডেড বাই ফিফটিন ইজুকুৱেল টু আই এতিয়া মই যদি এশ বিশ পোন্ধৰটাৰ যদি হৰণ কৰোঁ এইট পাম গতিকে এইট এম পি আৰ নিৰ্ণীয় প্ৰৱাহ কিমান হ'ব এইট এম পি আৰ এইটো তোমালোকে এনেও ভাবিব পাৰা বিভেদ আৰু প্ৰবাহ সমানুপাতিক হয় ভি ইজ ডাইৰেক্টলি প্ৰপ'চনেল টু আই গতিকে যেতিয়া বিভৱভেদ ছিক্সটি আছিলে পবাহ হ'ল ফ'ৰ এম পিয়াৰ বিভৱভেদ যেতিয়া দুগুণ হৈ গ'ল ওৱান টুৱেণ্টি হ'ল পবাহো কিমান হ'ব দুগুণেই হ'ব এইট এম পিয়াৰ হ'ব চাইক দুগুণ কৰিলে কিমান হ'ব এইট হ'ব তেনেকৈও চাব পাৰা বাট মই নিউমিকেলি কিমান আহিব মই সেইটো বুজাই দিলোঁ আশা কৰিছোঁ বুজি পালা নেক্সট কুৱেশ্যনটোত কোৱা হৈছে বীজৰ অংকুৰণৰ গতি বা চলনৰ কাৰণ হ'ল অপশ্যন এ বৃদ্ধি বা বিকাশ অপশ্যন বি সূৰ্য পোহৰ অপশ্যন চি পানী অপশ্যন ডি মাধ্যাক্ষণিক শক্তি এতিয়া বীজৰ অংকুৰণৰ গতি গতি বা চলনৰ কাৰণ হ'ল বেছিকেলি এইটো কাৰ কাৰণে হয় সূৰ্য পোহৰ দিশত হয় নহয় জানো সূৰ্য সূৰ্য পোহৰ দিশে ইয়াত অৰিহণা যোগায় নেক্সট কুৱেশ্যনটোত কোৱা হৈছে বিদ্যুৎ প্ৰৱাহ উৎপন্ন কৰা সঁজুলিক কি বুলি কোৱা হয় বিদ্যুৎ প্ৰৱাহ উৎপন্ন কৰা সঁজুলিক তোমাৰ জেনেৰেটৰ বুলি কোৱা হয় বিদ্যুৎ প্ৰৱাহ উৎপন্ন কৰা সঁজুলি কি বুলি কয় জেনেৰেটৰ অপশ্যন এ কাৰিক এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনটো ধাতুৱে কপাৰ ছালফেটৰ ডবৰ পৰা কপাৰক অপসাৰিত কৰিব পাৰে কপাৰ ছালফেটৰ ডবৰ পৰা কপাৰক অপসাৰিত কৰিবলৈ হ'লে ধাতুটো কপাৰতকৈ অধিক সক্ৰিয় হ'ব লাগিব আৰু ইয়াৰ চাৰিটাৰ ভিতৰত কোনটো সক্ৰিয় আমাৰ জিংকটো জিংকটো কপাৰটোতকৈ কপাৰতকৈ অধিক সকীয় গতিকে জিংক ছালফে জিং জিংকে কপাৰ ছালফেটৰ পৰা কপাৰক অপসাৰিত কৰিব পাৰিব এতিয়া নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ ইয়াত কৈছে এটা পদাৰ্থ পদাৰ্থৰ ৰোধকতাৰ এচ আইক কি ৰোধকতা মানে বেচিকেলি ৰৌ আৰু ৰৌ এচায়কক হৈছে উম মিটাৰ অপশ্যন বিকাৰে এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে কোক বিভাজনত উদ্দীপনা যোগান ধৰা উদ্ভিদ সঞ্জীৱনী পদাৰ্থবিধৰ নাম কি ছাইটকাইনিন কোক বিভাজনত কোনেও উদ্দীপনা যোগায় চাইটকাইনিন অপশ্যন বিকাৰেক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনটো নবীকৰণযোগ্য শক্তিৰ উৎস নহয় জীৱাশ্ম ইন্ধন ইয়াক এবাৰ ব্যৱহাৰ কৰিলে পুনৰ আকৌ ব্যৱহাৰ কৰিব নোৱাৰোঁ অপশ্যন বিকাৰেক এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনবোৰ আয়নীয় যোগ্য নহয় এতিয়া আয়নীয় যগক কি আছিলে বেছিকেলি মনত পেলোৱা ধাতুৰ পৰা অধাটো লৈ ইলেক্টন স্থানান্তৰণৰ ফলত যিবোৰ যোগৰ সৃষ্টি হয় সেইবোৰক আইনীয় যোগ বুলি কয় মানে বেচিকেলি আইনীয় যুগত এটা ধাতু থাকে এটা অধাটো থাকে গতিকে তোমালোকে যদি অকণমান ভালকৈ মন দিয়া দেখিবা যে ইয়াত দুয়োটাই অধাটো গতিকে এইটো আয়নীয় যোগ নহয় এছ চি এল ঠিক এতিয়া ইয়াতো দুয়োটাই অধাটো গতিকে এইটো আইনীয় যোগ নহয় এইবোৰ সহযোগী যোগ বুলি কয় কো হেলেণ্ড কম্পাউণ্ড গতিকে আমাৰ দুই আৰু তিনিটো আইনীয় যোগ নহয় গতিকে অপশ্যন বি কাৰ দুই আৰু তিনি নেক্সট কুৱেশ্যনটোত কোৱা হৈছে টু কমা এইট কমা থ্ৰী ইলেক্ট্ৰনীয় বিন্যাস থকা মূল্যটো কি টু কমা এইট কমা থ্ৰী যদিহে আমি যোগ কৰোঁ ই তাত থকা পাৰ মানে ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব তেৰটা হ'ব দুই আঠে দহ তাৰ লগত তিনি যোগ কৰিলে তেৰ আৰু তেৰটা ইলেক্ট্ৰন থাকিলে বেচিকেলি আমি তাক ক'ম এলুমিনিয়াম হয়নে এলুমিনিয়াম সুস্থিৰ অৱস্থাত এলুমিনিয়ামত তেৰটা ইলেক্ট্ৰন থাকে গতিকে অপশ্যন বি কাৰ হ'ব পাৰমাণৱিক সংখ্যা তেৰ হ'ব আৰু মূলটো হ'ব এলুমিনিয়াম নেক্সট কুৱেশ্যনটোত কোৱা হৈছে পানীৰ অনুট হাইড্ৰজেনৰ অক্সিজেনৰ আয়তনৰ অনুপাত কিমান টু ইজ টু ওৱান অপশ্যন চিৰ কাৰে হ'ব এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে ধৰা হ'ল তুমি এটা কবিতা লিখিব লৈছা তোমাৰ মগজু কোনটো অংশ ক্ৰিয়াশীল হ'ব যিহেতু কবিতা লিখিব লৈছোঁ বেচিকেলি আমাৰ লিখা মেলাৰ লগত জড়িত মগজুৰ অংশটো হৈছে চাৰিবেলাম মানে বেচিকেলি অপশ্যন এ কাৰে নেক্সট কুৱেশ্যনটোত কোৱা হৈছে মানৱ শৰীৰত মূৰ্ত প্ৰবাহৰ শুদ্ধ পথটো চিনাক্ত কৰা প্ৰথমে বেচিকেলি মূত্ৰ বৃকত উৎপন্ন হয় বৃত্যৰ পৰা মূত্ৰ নলীৰ দ্বাৰা সেই মূত্ৰ আহি পেলাই মূত্ৰথলীত জমা হয় তাৰপিছত মূত্ৰ নিষ্কান নলীৰ দ্বাৰা সময়ে সময়ে সেই মূত্ৰ দেহৰ পৰা আঁতৰি যায় গতিকে আমাৰ অপশ্যন কোনটো কাৰণ অপশ্যন চি বৃক পৰা মূত্ৰ মূত্ৰ নলী যদি আহে তাৰপিছত মূত্ৰথলীত জমা হয় তাৰপৰা সময়ে সময়ে মূত্ৰ নিষ্কাশন নলীৰ দ্বাৰা দেহৰ বাহিৰ হৈ যায় অপশ্যন চি কাৰেক এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে যৌগ চি এ অ অ অ' চি এলটোৰ সাধাৰণ নামটো কি যৌগ চি এ অ অ অ' চি এলটোৰ সাধাৰণ নামটো হৈছে ব্লিচিং পাউদাৰ অপশ্যন এ কাৰেক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনটো কাৰ্বনৰ বহুৰূপতা নহয় ফ্ল'য়িং ফ্ল'য়িং নহয় ফ্ল'য়িং এবিধ মৌল হয় বেছিকেলি হীৰা গেফাইড ফ্লিং সেইবোৰ কি হয় কাৰ্বনৰ বহুৰূপ হয় এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে লেন্স এখনৰ ক্ষমতা ওৱান ডায়েপ্টৰ আমাৰ পি ভেলু কিমান দিয়া হৈছে ওৱান ডায়েপ্টৰ আমাক এফৰ ভেলু সুধিছে ফ'কাজযোগ্য কিমান হ'ব আমি এটা ফৰ্মুলা জানো পি ইকুৱেলটো ওৱান বাই এফ এতিয়া দিছ ইমপ্লাইজ এফ ইকুৱেলটো কি হ'ব ওৱান বাই পি এতিয়া পি ভেলু যিহেতু ওৱান গতিকে ওৱান বাই ওৱান ওৱান বাই ওৱান মানে কিমান হ'ব ওৱান হ'ব গতিকে ওৱান মিটাৰ আমি জানো এটা কথা যদিহে ক্ষমতা ডায়ত থাকে তেন্তে ফকাছ দৈৰ্ঘ মিটাৰত থাকিব গতিকে ওৱান মিটাৰ হ'ব অপশ্যন ছিকালে নেক্সট কুৱেশ্যনটোত কোৱা হৈছে মানুহৰ যোজন কোষত থকা লিংগ নিৰ্ণায়ক ক্ৰমজমৰ সংখ্যা কি এযোৰ মানুহৰ যোজন কোষত লিংগ নিৰ্ণায়ক ক্ৰমজম এযোৰ থাকে মানে তাৰ তাৰ ভিতৰত পিতৃ ফালৰ পৰা এডাল আহে মাটিফালৰ পৰা এডাল আহে অ'কে নেক্সট কুৱেশ্যনটোত কোৱা হৈছে চৌদাৰ সৰুবৰ বান্ধ কোনখন নদীৰ ওপৰত অৱস্থিত নৰ্মদা নদীৰ ওপৰত অপশ্যন চিগাৰেট নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ সন্তুলিত বিজ্ঞাটোত এক ছয় যে মান লিখা বেচিকেলি তোমাক এটা বিক্ঞা লিখি দিছে পি বি অ' চৰি পি বি এনঅ থি টু গছ টু পি বি অ' প্লাছ এন অ' টু প্লাছ অ' টু এইটোক যদি সন্তুলন কৰিব লাগে তুমি কাৰ আগত কি দিবা বেচিকেলি এইটো এতিয়া যদি সন্তুলন কৰিব লাগে অকণমান যদি তুমি ভালকৈ চোৱা তেতিয়া দেখিবা এইফালে তোমাৰ অক্সিজেন আছে অক্সিজেন ইয়াত ছটা আছে গতিকে এইফালে অক্সিজেন কেইটা আছে ইয়াত চাৰিটা ঠিক একেদৰে ইয়াত এটা পাঁচটা হ'ল গতিকে অক্সিজেন ছটা বনাবৰ বাবে মই ইয়াত দুই এটা দি দিলোঁ গতিকে অক্সিজেন ছয় হৈ গ'ল ইয়াত দুইটো দিয়াৰ লগে লগে পি বি দুটা হৈ গ'ল গতিকে ইয়াতো মই দুই এটা দিব লাগিব এতিয়া অক্সিজেন ট'টেল বাৰটা হৈ গ'ল বাট তুমি এনেকৈ চাব বা নাইট্ৰজেন দুটা হৈ গ'ল গতিকে নাইট্ৰজেন দুটাক বেলেঞ্চ কৰিবলৈ ইয়াত দুই এটা দি দিয়ে নাই নাই চৰি নাইট্ৰজেন দুটা নহয় নাইট্ৰজেন ইয়াত বেকেটৰ ভিতৰত যিহেতু বেকেটত দুই এটা অলৰেডি আছে নাইট্ৰজেন আগৰ পৰাই দুটা আছিলে এতিয়া দুই দিয়াৰ লগে লগে চাৰি হ'ল গতিকে নাইট্ৰজেন বেলেঞ্চ কৰিবলৈ ইয়াত আমি চাৰিটা দিম গতিকে সন্তুলিত সমীকৰণ এইটো হ'ব টু পি বি এন অ' থ্ৰী টু গ'ষ্ট টু পি বি অ' প্লাছ ফ'ৰ এন অ' টু প্লাছ অ' টু এতিয়া তেন্তে এক্স অ' ভেলু কিমান টু ৱাই ভেলু কিমান ৱাই ভেলু হ'ল টু আৰু জেডৰ ভেলু কিমান জেডৰ ভেলু হ'ল ফ'ৰ টু কমা টু কমা ফ'ৰ অপশ্যন বি কাৰেক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে জিপছামক কিমান উষ্ণতাত উত্তপ্ত কৰিলে প্লাষ্টাৰৰ পেইচ পোৱা যায় জিপছামক তিনিশ তেসত্তৰ ডিগ্ৰী তিনিশ তেসত্তৰ কেলভিনত মানে উত্তপ্ত কৰিলে প্লাষ্টাৰ পেইচ পোৱা যায় তিনিশ তেসত্তৰ কেলভিন আৰু কেলভিনক যদি আমি ডিগ্ৰী চেলচিয়াছলৈ কনভাৰ্ট কৰোঁ টু ছেভেণ্টি থ্ৰী ছাবটেক কৰি দিয়া ওৱান হাণ্ড্ৰেড চেলচিয়াছ হ'ব ডিগ্ৰী চেলচিয়াছ অপশ্ছন বি কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে এক্স কমা ৱাই আৰু জেড তিনিটা মৌলৰ ইলেক্ট্ৰনিক বিন্যাস এক্সৰ ইলেক্ট্ৰনীয় বিন্যাস হৈছে টু কমা এইট নেক্সট ৱাই ইলেক্ট্ৰনিক বিন্যাস হৈছে টু কমা ছেভেন নেক্সট জেডৰ ইলেক্ট্ৰনীয় বিন্যাস হৈছে টু কমা এইট ছৰি টু কমা ওৱান ইহঁতৰ মাজত গঠন হোৱা আইনীয় যোগটোৰ সংকেত কি হ'ব এতিয়া এক্সে বেচিকেলি কি বুজাইছে কাৰ্বন বুজাইছে এইটো বেচিকেলি তুমি কাৰ্বন বুলিও ক'ব পাৰা এনেকৈ ঠিক আছে কাৰণ টু কমা ছিক্স মানে ইলেক্ট্ৰনীয় বিন্যাস টু কমা ছিক্স হোৱা মানে পামনি সংখ্যা ছয় হ'ব ছয় হ'লে কাৰ্বন হ'ব ই হ ই হ'ব আই থিংক ফ্লৱিন হ'ব হাইড্ৰজেন হিলিয়াম লিথিয়াম বেইলিয়াম বৰণ কাৰ্বন নাইট্ৰজেন নাইট্ৰজেন অক্সিজেন ফ্ল'ইন য়েছ ফ্লিন হ'ব এইটো ঠিক একেদৰে জেদটো কি হ'ব হাইড্ৰজেন হিলিয়াম লিথিয়াম এইটো মানে বেচিকেলি লিথিয়াম হ'ব তুমি তেনেকৈ নেচালে ইয়াত ধাতু আধাতু তেনেকৈ চিনাক্ত কৰিলে হ'ল মলকেইটা উলিয়ালেও হ'ব ইয়াত বেচিকেলি প্ৰথম কথা এইটো এইটো ধাতু নহয় এক্স এইটো ধাতু নহয় এনেও বেচিকেলি কাৰ্বন বুজাবৰ ধাতু নহয় বা ই ই যিহেতু ইলেক্ট্ৰন ত্যাগ কৰা নাই গতিকে বা ই বহিতম কক্ষ পূৰ কৰিবলৈ ইলেক্ট্ৰন ত্যাগ নকৰে গতিকে এইটো ধাতু নহয় এক্সটো ধাতু নহয় এইটো চাপ'জ অধাটো ঠিক আছে অধাটো গতিকে এটা কথা গম পালোঁ এইটো অধাটো ঠিকেদৰে ইয়াত ধাতু কোনটো আছে ধাতু এইটো কাৰণ ই ইলেক্ট্ৰন ত্যাগ কৰিব জেড হ'ল ধাতু ঠিক আছে আৰু ই কেইটা ইলেক্ট্ৰন ত্যাগ কৰিব এটা ইলেক্ট্ৰন ত্যাগ কৰিব জেডে কেইটা ইলেক্ট্ৰন ত্যাগ কৰিব পাৰিব এটা ইলেক্ট্ৰন ত্যাগ কৰিব পাৰিব ঠিক একেদৰে ইয়াত ৱাইটো ইয়াত ৱাইটো অধাটো হয় কাৰণ ৱাই ইলেক্ট্ৰন গ্ৰহণ কৰিব ঠিক আছে এতিয়া ৱাইক এটা ইলেক্ট্ৰন লাগে চোৱাচোন বহিতম কক্ষা সাতটা ইলেক্ট্ৰন আছে আৰু এটা ইলেক্ট্ৰন লাগে গতিকে জেডে ত্যাগ কৰা ইলেক্ট্ৰনটো ৱাই গ্ৰহণ কৰিব জেডে ত্যাগ কৰা ইলেক্ট্ৰনটো ৱাই গ্ৰহণ কৰিব গতিকে ইয়াত যিটো আয়নীয় যৌগ গঠন হ'ব সেইটো হৈছে জেড ৱাই বা ৱাই জেড গতিকে আমাৰ অপশ্যন বি কাৰক হ'ব আইনিয়গ মানে ধাতুৰ পৰা অধাতলৈ ইলেক্ট্ৰন স্থানান্তৰৰ ফলত যিবোৰ গঠন হয় সেইবোৰকে আইনীয় যোগ বোলে গতিকে অপশ্যন বি কাৰেক এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনটো বিউটেনৰ গঠন সমযুঁজি গঠন সমযুজি হ'ব হ'লে আণৱিক সংকেত একেই হ'ব লাগিব কাৰ্বন চাৰিটা থাকিলে কাৰ্বন চাৰিটাই থাকিব লাগিব হাইড্ৰজেন বাৰটা থাকিলে হাইড্ৰজেন বাৰটাই থাকিব লাগিব এতিয়া বিউটেন মানে কি হাইড মিথেন ইথেন প্ৰপেন বিউটেন কাৰ্বন চাৰিটা আছে তেনেকৈ তেন্তে গঠন সমযুঁজিটো কাৰ্বন চাৰিটা থাকিব লাগিব গতিকে আমাৰ অপশ্যন চি আৰু ডি হ'বই নোৱাৰে ঠিক আছে অপশ্যন চি আৰু ডি হ'বই নোৱাৰে অপশ্যন এ আৰু বিৰ ভিতৰতে হ'ব কাৰণ দুইটাতে চাৰিটা চাৰিটা আছে ইয়াত যদি তুমি অকণমান ভালকৈ মন কৰা গঠন সমযুজি মানে কি আনৱী সংকেত একে বাট দেখিবলৈ বেলেগ বেলেগ মানে মই প্ৰথম বিউ টেনটো আঁকি লওঁ বিউটেনটো দেখিবলৈ এনেকুৱা হ'ব বিউ টেনটো দেখিবলৈ এনেকুৱা হ'বনে এতিয়া আমি এনেকুৱা এটা যৌগ বিচাৰিব লাগে যিটো আণৱিক সংকেত ইয়াৰ লগত একেই হ'ব বাট দেখিবলৈ বেলেগ হ'ব এতিয়া এই অপশ্যন এ আৰু বিৰ ভিতৰতে যিকোনো এটা হ'ব ঠিক আছে কাৰণ এইকেইটাতে কাৰ্বন চাৰিটা আছে এতিয়া এই এটো নহয় কেলৈ নহয় চোৱা ইয়াত কাৰ্বন চেণ্ডেল এনেকৈ আছে এনেকৈ আছে কিন্তু তুমি ইচ্ছা কৰিলে এই চেণ্ডেল তুমি এনেকৈ চিধাও কৰি দিব পাৰিবা কোনো কথা নাই এই এই কাৰ্বনটো তুমি ইয়াত নলগাই তুমি হাইড্ৰজেনটো ইয়ালৈ আনি এনেকৈ আছে বুলিও ধৰিব পাৰিবা ঠিক আছে মানে বেচিকেলি এই বস্তুটো আৰু এই বস্তুটো একেটাই হয় ইয়াতো কণ্টিনিউছ এটা পিছত এটা পিছত কাৰ্বনৰ পিছত এটা এটা কাৰ্বনৰ পিছত আনটোকে তেনেকৈ চাৰিটা কাৰ্বন আছে ইয়াত এটা কথা মন গাওঁ প্ৰথম এটা কাৰ্বন তাৰপিছত এগেইন এটা কাৰ্বন কণ্টিনিউছ গৈ আছে এটা কাৰ্বন অ'কে তিনিটা আকৌ এটা কাৰ্বন চাৰিটা সেই কামটো ইয়াতো হৈছে এটা কাৰ্বন নেক্সট দুটা কাৰ্বন নেক্সট তিনিটা কাৰ্বন নেক্সট চাৰিটা কাৰ্বন একেলগে সেইটো হৈছে গতিকে এইটো যদি বা তুমি অকণমান দেখাত বেলেগ নিচিনা লাগিছে এইটো এইটো একেটাই বস্তু হয় গতিকে তুমি অভাৰ অল এইটো তাক ইকো ভেল বুলি ক'ব পাৰা বাট ইয়াত চাওচোন ইয়াত এইটো এটা কাৰ্বন এইটো এটা কাৰ্বন এইটো এটা কাৰ্বন বাট এক বেলেগকৈ এক্সট্ৰা কাৰ্বন এটা লাগিছে ঠিক আছে মানে কাৰ্বন চেণ্ডাল একেলগে কণ্টিনিউ হোৱা নাই গতিকে এইটো তোমাৰ বিউটেনৰ গঠন সমযুঁজি হ'ব গতিকে অপশ্যন বি কাৰ হ'ব নেক্সট কুৱেশ্যনটোত কোৱা হৈছে পানীৰ সহায়ত এ টি পি অনুত থকা ফচফেট অনু ওলাই গ'লে যি পৰিমাণৰ শক্তি উৎপন্ন হয় তাৰ পৰিমাণ হৈছে মই মানে আশা কৰোঁ এইটো কুৱেশ্যন আই থিংক বহুতে দেখা নাই বেচিকেলি এই কুৱেশ্যনটো তোমালোকৰ জীৱন প্ৰক্ৰিয়া চেপ্তাৰটোৰ পৰা দিছে পেজ নাম্বাৰ তোমালোকৰ ওৱান জিৰ' ফাইভত চাব পাৰা ওৱান জিৰ' ফাইভত এটা পেগ্ৰাফ আছে বাকচ বনোৱা তাৰ ভিতৰৰ পৰা দিছে এইটো আনচাৰ হ'ব অপশ্যন বি থাৰ্টি পইণ্ট ফাইভ কে জি মানে কিলোজোল পাৰ মূল ধাতৱ দুটি সম্পন্ন অৰ্ধাটো বিধৰ নাম কি ধাতৱ দুটি সম্পন্ন অৰ্ধাতুবিধৰ নাম হৈছে আয়োডিন অপচন ডি কাৰেক্ট নেক্সট কুৱেশ্যনটোত কোৱা হৈছে আম্লিক অক্সাইড বিধ হৈছে তোমালোকে জেনেৰেলি এটা কথা জানা চাগে ধাতৱ ধাতৱ বি অক্সাইডবোৰ খাৰুকীয় হয় আৰু অৰ্ধাতৱী অক্সাইডবোৰ আমলিক হয় গতিকে এইটোতো হ'বই নোৱাৰে এইটো খাৰকীয় হ'ব কাৰণ এইটো ধাতৱি অক্সাইড হয় ঠিক এইটো এইটো খাৰকীয় হ'ব এইটো ধাতৱী অক্সাইড গতিকে অপশ্যন বি আৰু অপশ্যন ডি ভিতৰতে কোনোবা এটা কাই চি ভিতৰতে কোনোবা এটা কায় হ'ব সদায় মনত ৰাখিবা কাৰ্বন মন মন অক্সাইড এয়া প্ৰশম প্ৰশম হয় কাৰ্বন মন অক্সাইডৰ প্ৰকৃতি প্ৰশম গতিকে ইয়াত আমলিক হৈছে এইটো এইটো এই এইটো কাৰণ অৰ্ধাতৱি অক্সাইড হয় অৰ্ধাতৱিক অক্সাইডৰ প্ৰকৃতি আমলিক হয় অপশ্যন চি কায় হ'ব এতিয়া নেক্সট কুৱেশ্যনটো তোমাৰ নিউৰনৰ চিত্ৰ এটা দিছে তুমি অংশবোৰ চিনাক্ত কৰিব লাগে বেচিকেলি এক নম্বৰ এইটো এক নম্বৰ এইটো মানে কি হয় এইখিনি কি হয় চাইনেপ্ছ গতিকে এইটো চাইনেপছ মিলিব এক টু চাইনেপ্ছ এইটো এক টু যিহেতু চাইনেপ্ছ হ'ল বাকীখিনি চাইন থাকিলেও গম পাবা তোমাৰ অপশ্যন এ টো কাৰেক্ট অ'কে হ'লেও মই দেখাই দিছোঁ বাৰু এতিয়া ইয়াৰ দুই নম্বৰটো হৈছে এ এই অংশবোৰ কি বুলি কয় ডেন ডাইট বুলি কয় গতিকে দুই এইবোৰক দুই দুই নম্বৰটো ডেনডাইটৰ লগত মিলিব আৰু ইয়াক কি বুলি কয় একশ্যন বুলি কয় ঠিক আছে আৰু ইয়াক কি বুলি কয় দেহভোগ বুলি কয় গতিকে অপশ্যন এ কাৰেক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে পপেনৰ অনু এটাত কেইডাল সহযোগী বান্ধনি থাকে মিথেন মিথ ইথ প্ৰপ তিনিটা কাৰ্বন থাকিব এনেকৈ বান্ধনি এতিয়া হিচাপ কৰা এডাল দুডাল তিনিডাল চাৰিডাল পাঁচডাল ছডাল সাতডাল আঠডাল নডাল দহডাল গতিকে আমাৰ অপশ্যন এ কাৰেক নেক্সট কুৱেশ্যনটোত কৈছে স্পষ্ট দৃষ্টি ন্যূনতম দুয়োটা কিমান পঁচিছ চেণ্টিমিটাৰ অপশ্যন এ কাৰেক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে হৰপিল হেলাই প্ৰজননন প্ৰক্ৰিয়াটো কি বিভংগন অপশ্যন বি কাৰেক্ট নেক্সট কুৱেশ্যনটো কোৱা হৈছে মানে বেচিকেলি এচাৰচন ৰিজনিং টাইপৰ কুৱেশ্যন হয় ইয়াত দাবীটোত কোৱা হৈছে এচাৰচনটোত কোৱা হৈছে পৌষ্টিক স্বৰৰ ওপৰৰ ফালে থকা জীৱসমূহৰ গাত ক্ষতিকাৰক পদাৰ্থসমূহ অধিক পৰিমাণে জমা হয় এইটো সঁচা কথা পৌষ্টিক পৌষ্টিক স্তৰ আমি একদম ওপৰৰ ফালে থাকোঁ মানুহ জেনেৰেলী আৰু মানুহৰ গাত ক্ষতিকাৰক পদাৰ্থসমূহ অধিক পৰিমাণে জমা হয় খাদ্য শৃংখলে গতিকে এইটো সঁচা ঠিক সেইদৰে খাদ্য শৃংখলাত তিনি বা চাৰিটা পৌষ্টিক স্তৰৰ ওপৰলৈ নাযায় খাদ্য শৃংখল তিনি বা চাৰি পৈষ্টিক স্তৰৰ ওপৰলৈ নাযায় এইটো সঁচা কথা উৎপাদক উপভোক্তা প্ৰাথমিক উপভোক্তা দ্বিতীয় উপভোক্তা তৃতীয় উপভোক্তা তেনেকৈ তিনিটা বা চাৰিটা ওপৰলৈ যায় গতিকে এইটো সঁচা কথা বাট এই যুক্তিটো দাবীৰ মানে কাৰেক এক্সপ্লেনেশ্যন নহয় গতিকে আমি অপশ্যন বিটো কাৰেক বুলি ক'ম দুয়োটাই শুদ্ধ যদিও আৰ এ আৰ এৰ শুদ্ধ কাৰণ ব্যাখ্যা কৰা নাই কাৰণ সম্পূৰ্ণ বেলেগ বেলেগ দুটা কথা কৈছে ন এইটো এটা বেলেগ বস্তু এইটো এটা বেলেগ কথা কৈছে নেক্সট কুৱেশ্যনটোত কৈছে তলৰ কোনটো ৰাখিয়ে বৈদ্যুতিক ক্ষমতা নিৰ্দেশ নকৰে এতিয়া বৈদ্যুতিক ক্ষমতা ফৰ্মুলাটো আছিলে পি কেল ভি আই গতিকে এইটোৱে নিৰ্দেশ কৰে এতিয়া উমসূত্ৰ মতে ভি জেগাত যদি তুমি আই আৰ বহাই দিয়া এইটো হৈ যাব আই স্কোৱাৰ আৰ গতিকে এইটোৱে নিৰ্দেশ কৰে নেক্সট ঠিক একেদৰে যদি তুমি উমসূত্ৰমতে আই জেগাত যদি তুমি ভি বাই আৰ বহোৱা গতিকে এইটো ভি স্কোৱাৰ বাই আৰ হ'ব গতিকে এইটোৱে নিৰ্দেশ কৰে গতিকে কোনটো এনেকুৱা অপশ্যন এই কাৰিক এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে ওৱান বাই ফাইভ ওম ৰোধৰ পাঁচটা ৰোধক সংযোগ কৰি পাব পৰা সৰ্বোচ্চ ৰোধমান কিমান ওৱান বাই ফাইভ ওমৰ ৰোধক পাঁচটা সংযোগ কৰিব সৰোচ্চ লাগে সৰোচ্চ ৰোট পাব হ'লে তুমি শ্ৰেণীবদ্ধ অজাত সংযোগ কৰিব লাগিব শ্ৰেণীবদ্ধ অজাত সংযোগ কৰিলে মোৰ ৰোট কেনেকৈ উলিয়াম যোগ কৰিলে হ'ল ওৱান বাই ফাইভ ওৱান বাই ফাইভ ওম প্লাছ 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 ওৱান বাই ফাইভ এনেকৈ যোগ কৰিব লাগিব পাঁচটা নহয় জানো অ'কে এতিয়া এইটো বেচিকেলি মই এনেকৈ লিখিব পাৰোঁ দি চিম্প্লাইজ আৰ ইজুকেল টু ফাইভ ইন টু ওৱান বাই ফাইভ পাঁচটা আছে যিহেতু ওৱান বাই ফাইভ গতিকে ফাইভ ফাইভ কেঞ্চেল গুচি গ'ল আৰৰ ভেলু আমি পাম ওৱান ওম অপশ্যন ডি কাৰিক কোৱাত মই ভুল কৰিছোঁ নাই কোৱা ঠিকে আছে নেক্সট কুৱেশ্যনটোত কোৱা হৈছে বায়ুৰ মাজেৰে আহি আইতাকাৰ কাছৰ টুকুৰা এটাৰ মাজে কাছৰ টুকুৰা এটাৰ মাজেৰে পাৰ হৈ যোৱা এটা পোহৰ ৰশ্মি দেখুওৱা হৈছে তল কণ্ড শুদ্ধ বায়ু এটা বেলেগ মাধ্যম যেতিয়া পোহৰটো বায়ুৰ পৰা আহি আইতাকা কাছৰ টুকুৰাত সোমাইছে ডেট মিনছ পো মানে পোহৰৰ দিশটো পৰিৱৰ্তন হ'ব ঠিক আছে কাছৰ টুকুৰাত পোহৰৰ দিশ পৰিৱৰ্তন হ'ব গতিকে অপশ্যন এ হ'ব নোৱাৰে কাৰণ ইয়াত পোহৰৰ দিশ পৰিৱৰ্তন হোৱা নাই অপশ্যন বিও নহয় অপশ্যন চিও নহয় অপশ্যন ডি হ'ব এগেইন যেতিয়া আইতাকা কাছৰ টুকুৰা পৰা পোহৰটো ওলাই যাব আকৌ আগৰ পৰা আগৰ নিচিনা হ'ব গতিটো গতিপথটো নেক্সট কুৱেশ্যনটোত কোৱা হৈছে ভাৰতবৰ্ষত কোন চনত পৰিৱেশ সংৰক্ষণ আইন আইন বলবৎ কৰা হৈছিল ঊনৈছশ ছয়শী চনত নাইণ্টিন এইটি ছিক্স নেক্সট কুৱেশ্যনটোত কোৱা হৈছে বায়ুমণ্ডলৰ উচ্চ স্তৰত অজনে অজন গেছে বাধা দিয়ে অতি বেঙুনীয়া ৰশ্মি অপশ্যন একাৰক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে সৌৰ কোষ প্ৰস্তুতকৰণত ব্যৱহাৰ হোৱা ধাতুবিধ হ'ল অ'কে এই কুৱেশ্যনটো অকণ ভালকৈ চাবা আমাক ইয়াত ধাতুবিধৰ নাম সুধিছে সৌৰ কোষ প্ৰস্তুতকৰণত ব্যৱহাৰ হোৱা অৰ্ধাতুবিধ হৈছে চিলিকন সৰু বি সৰুকোষ প্ৰস্তুতকৰণত ব্যৱহাৰ হোৱা অৰ্ধাটো বিধ হৈছে চিলিকন বাট আমাক ইয়াত ধাতুবিধ বুলি কৈছে আৰু এটা কথা মন কৰিবা সৰু কোষৰ আন্তঃসংযোগৰ বাবে ৰূপ ব্যৱহাৰ কৰা হয় সৰু কোষবোৰৰ আন্তঃসংযোগৰ কাৰণে আমি কি ব্যৱহাৰ কৰোঁ ৰূপ গতিকে যিহেতু আমাৰ ধাতুবিধৰ নাম ক'ব লাগে ইয়াত তুমি ম'ষ্ট একুৰেট অপশ্যন ডি টু বুলি ক'ব পাৰা ৰূপ ঠিক আছে কাৰণ যিহেতু তোমাক ইয়াত ধাতু কৈছে চৰি চিলিকন অধাতু নহয় চৰি ধাতুকল্প ক'ব লাগিছিলে মই সৰু কোষৰ সৰু কোষ বস্তুকলন ব্যৱহাৰ কৰা মেইন বস্তুটো হৈছে চিলিকন ডেট মিনছ এইটো এটা ধাতুকল্প হয় ন অধাতু ধাতুকল্প বাট ইয়াত ধাতুকল্প বুলি কোৱা নাই নহয় জানো ইয়াত তোমাক কি বুলি কৈছে ধাতুবিধ গতিকে ধাতু বেচিকেলি আন্তঃসংযোগৰ বাবে ৰূপ ব্যৱহাৰ কৰোঁ গতিকে অপশ্যন ডি কাই হ'ব বুলি ক'ব পৰা নেক্সট কুৱেশ্যনটোত কোৱা হৈছে মেণ্ডেলৰ ডিশংকৰণৰ অনুপাতটো বেচিকেলি তোমাৰ ইয়াত ব্যক্ত ৰূপটো লিখিব গৈছে সেইটো হৈছে নাইন এইচ টু থ্ৰী এইচ টু থ্ৰী এইচ টু ওৱান ঠিক আছে কাৰণ জিনিয়ৰ ৰূপৰ ইয়াত সেই অপশ্যন দিয়া নাই নেক্সট কুৱেশ্যনটোত কোৱা হৈছে বিবৰ্ধনৰ মানুহৰ আগত ঋণাত্মক চিহ্নই প্ৰতিবিম্বটো বুজায় বিবধৰণৰ মা মানুহ আগৰ যদি ঋণাত্মক চিন থাকে তাৰ মিনিংটো হৈছে সৎ প্ৰতিবিম্ব আৰু ওলোটা প্ৰকৃতি কেনেকুৱা ওলোটা অপশ্যন এ কাৰেই এতিয়া নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ নেক্সট কুৱেশ্যনটোত কোৱা হৈছে চকুৰ কোনবিধ অংশৰ ক্ৰীড়াৰ বাবে চকুৰ লেন্সৰ সকাহ দিশে পৰিৱৰ্তন হয় চিলিয়াৰী পেশী নেক্সট কুৱেশ্যনটোত কৈছে তলৰ কোনটো বৃহৎ নদী বান্ধৰ সমস্যা নহয় ধৰ্মীয় সমস্যা অপশ্যন ডি কাৰেই নেক্সট কুৱেশ্যনটোত কৈছে মানুহ মানৱ ভ্ৰূণটোৱে মাটিদেহৰ পৰা পুষ্টি লাভ কিহৰ যোগেদি কৰে প্লেচেণ্টা বা অমৰা অপশ্যন এ কাৰেক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে এবিধ যৌন ৰোগ হৈছে মানে এবিধ যৌন সংক্ৰমিত ৰোগৰ নাম ক'ব লাগে গণৰীয়া ঠিক আছে অপশ্যন বি কাৰক এতিয়া নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ প্ৰাকৃতিক নিৰ্বাচনৰ সূত্ৰ কোনে আগবঢ়াইছিল দাৰ উইনে অপশ্যন এ কাৰেক এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে শুদ্ধ চিত্ৰটো বাছি উলিয়াব লাগে এডাল দণ্ড চুম্বকত বাহিৰত চুম্বক বৰলেখাবোৰ উত্তৰৰ পৰা দক্ষিণ মেওলৈ যায় আৰু ভিতৰত দক্ষিণ মেও বা উত্তৰ মেওলৈ আহে গতিকে অপশ্যন চিটো শুদ্ধ হ'ব নেক্সট কুৱেশ্যনটোত কৈছে মানুহৰ অখীগোলকোৱা ব্যাস কিমান টু পইণ্ট থ্ৰী চেণ্টিমিটাৰ এইটো অপশ্যনত আছে নি অপশ্যনত নাই গতিকে এইটোক যদি মই মিলিমিটাৰলৈ কনভাৰ্ট কৰোঁ টুৱেণ্টি থ্ৰী মিলিমিটাৰ হ'ব কিমান হ'ব টুৱেণ্টি থ্ৰী মিলিমিটাৰ অপশ্যন ডি কাৰীত নেক্সট কুৱেশ্যনটোত কোৱা হৈছে স্বকীয় যৌগ কোনটো হ'ব ইয়াত কেইটামান যৌগ লিখি দিছে ইয়াৰ ভিতৰত স্বকীয় যৌগ কোনটো হ'ব তুমি যদি এইটো আঁকিছোৱা কাৰ্বন ছটা বেচিকেলি কাৰ্বন ছটা কনচিডাৰ কৰা কাৰ্বন ছটা কনচিডাৰ কৰা আৰু প্ৰত্যেকতে যদি হাইড্ৰ'জেন দুটাকৈ দি দিয়া এইটো এটা স্বকীয় যোগ হ'ল আৰু ইয়াৰ তুমি যদি আন আনবিক সংকেত লিখা চি ছিক্স এইচ টুৱেলভ পাবা মই দেখাই দিছোঁ বাৰু এইটো এইটো প্ৰথম কথা এইটো স্বকীয় যজ্ঞ ইংলিছত ক'লে চাইক্লিক আৰু ইয়াত টুটুৱেলভ কাৰ্বন ছটা আছে অ'কে চি ছিক্স হাইড্ৰজেন প্ৰতিগতে যিহেতু দুটাকৈ আছে গতিকে ট'টেল হাইড্ৰজেন কেইটা আছে পাৰটা গতিকে অপশ্যন চি কাই খাব আশা কৰিছোঁ এই পেপাৰখনত থকা এম চি কিউ কুৱেশ্যনখিনি বুজি পালা আৰু বাকী কুৱেশ্যনখিনি মই তোমালোকক দেখাই দিছোঁ তোমালোকে ইচ্ছা কৰিলে পেপাৰখন এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ল'ব পাৰিবা তাত এটা পি ডি এফ লিংক দিয়া থাকিব তাৰপৰা তোমালোকে ডাউনলোড ল'ব পাৰিবা তোমালোকৰ জিলাতো যদি পি টি এছ পৰীক্ষা সম্পন্ন হৈ গৈছে আমালৈ অনুগ্ৰহ কৰি গণিত বিজ্ঞানৰ প্ৰশ্নপাত দুখন প্ৰেৰণ কৰিবা তোমালোকে প্ৰেৰণ কৰা প্ৰশ্নপাৰ অলমত মই এনেদৰে চলিউচন ভিডিঅ' বনাব পাৰিম আজি ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ